Bhakratunda Mahakayam Suryakotishama Prabham Nirvighinam Kurume Dev Sarvakaresu Sarvat. বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈ আহিছোঁ আপোনালোকলৈ আজি দিনটোৰ দিনপঞ্জী। আজি 24 আঘোণ সোমবাৰ 1430 ভাস্কৰাব্দ, ইংৰাজীৰ 11 ডিচেম্বৰ 2023 চন, ভাৰতীয় আজি 20 আঘোণ। আজি সূৰ্যোদয় প্ৰাতঃঘণ্টা 6:03:48, সূৰ্যস্ত 4:29:34 আৰু আজিৰ তিথি হ'ল কৃষ্ণা চতুৰ্দশী তিথি, শেষ ৰাতি 5:33:20 আৰু সূৰ্যোদয় ঠিক 48 মিনিট পূৰ্বৰ সময়খিনি ব্ৰহ্মমুহূৰ্তৰ সময়। এই সময়খিনিত যোগ সাধনা, বীজ মন্ত্ৰ সাধনাৰ কাৰণে অতি উত্তম সময়। আজি নক্ষত্ৰ হ'ল বিশাখা নক্ষত্ৰ আৰু আজিৰ যোগ হ'ল সুকৰ্মা যোগ, ৰাতি 9:22:49 আৰু আজিৰ কৰণ হ'ল বৃষ্টিকৰণ। সুকৰ্মা অৰ্থাৎ সুকৰ্ম, আজিৰ জন্মজাতক অতি সৎকৰ্মৰ দ্বাৰা ফল লাভ কৰে, সকলো কৰ্মতে আজি লাভৱান হ'ব পাৰে আৰু জাতক সৌভাগ্যশালীও হয়। আৰু কোনোৱে যদি বিদ্যালয়ত বা চাকৰি ক্ষেত্ৰত যদি আজি যোগ দিব বিচাৰে তেনেহ'লে অতি উত্তম যোগ। আৰু এতিয়া চাওঁ হওক আজিৰ গ্ৰহগণৰ অৱস্থান। ৰবি মংগল বহি আছে বৃশ্চিক ৰাশিত, বুধ বহি আছে ধনুক ৰাশিত, বৃহস্পতি বহি আছে মেষ ৰাশিত, শুক্ৰ বহি আছে তুলা ৰাশিত, কুম্ভত বহি আছে শনি, ৰাহু বহি আছে মীন ৰাশিত, কেতু বহি আছে কন্যা ৰাশিত আৰু আজি চন্দ্ৰ বহি আছে বৃশ্চিক ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব বৃশ্চিক ৰাশি, বিপ্ৰবৰ্ণ দেৱাৰীগণ, বাঘৰষ্টি বৰুণ যোগ, অষ্টোত্তৰী বুধ আৰু বিংশোত্তৰী বৃহস্পতি দশা। আৰু দিনৰ 11:42:30 যোৱাত দেৱগণ হৰিণৰ অস্তি, অষ্টোত্তৰী আৰু বিংশোত্তৰী শনি দশা। আজি আদ্য ঋতু হ'লে 15 দিনীয়া বেইচা যোগ, মৰণত দুখ ত্ৰিপদ, দিনৰ 11:42:30 যোৱাত এপদ, শেষ ৰাতি 5:33:32 যোৱাত আজি দুখ নাই। যোগিনী আজি পশ্চিমত, শেষ ৰাতি 3:33:32 যোৱাত ঈশান কোণত, যাত্ৰা নাই ৰিক্তাদি দুখ, শেষ ৰাতি 5:33:32 যোৱাত শুভ অমৃত যোগ, পূবত যাত্ৰা নাই। আৰু যিহেতু আজি সোমবাৰ, কোনো যাত্ৰাত যদি যাব লগা হয় দাপোনত মুখখন চাওক আৰু যাত্ৰা মংগলৰ এই মন্ত্ৰটো এবাৰ জপ কৰি শুভ হৰিখন দি আগবাঢ়ি ওলাই যাওক, আপোনাৰ যাত্ৰা শুভ হ'ব। আজি শুভকৰ্ম নাই, ভক্ষাত খাদ্যত আজি মাটিমাহ মাছ মাংস খোৱা আৰু প্ৰায়চিত্ত হোৱা নিষেধ। আজিৰ কালবেলাৰ সময় হ'ল 7:58:08 পৰা 8:53:03 আৰু কালবেলাৰ সময় হ'ল ৰাতি 9:46:18 পৰা 11:25:51 গতিকে এৰাই চলক সকলো শুভ কাৰ্যৰ ক্ষেত্ৰত এই কালবেলা আৰু কালৰাত্ৰিৰ সময়খিনি। আজিৰ অমৃত যোগ হ'ল ৰাতিপুৱা 7:38:00, 9 বজাৰ পৰা 11:06:00, ৰাতি 7:20:00 পৰা 10:57:00, 2:35:00 পৰা 3:31:00 অমৃত যোগ। গতিকে সকলো মাংগলিক কাৰ্য বা শুভ কাৰ্য যাত্ৰাৰ ক্ষেত্ৰত অতি শুভ সময়। আজি চতুৰ্দশীৰ একদিষ্ট সন্দীপন আৰু জ্যোতিষী ভগৱান শৰ্মাৰ তিৰুভাৱ তিথি। এতিয়া চাওঁ হওক আজি চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজিৰ ৰাশিফল। মেষ কাৰ্যদক্ষতা বৃদ্ধি, বৃষ মনত এলাহভাৱ বৃদ্ধি হ'ব। মেষ কাৰ্যদক্ষতা বৃদ্ধি, বৃষ মনত এলাহ বৃদ্ধি। মিথুন নতুন ব্যৱসায়, কৰ্কট পুলিচৰ আনন্দ, সিংহ ব্যৱসায়ত লাভ, কন্যা উৎসৱত ব্যস্ততা, তুলা ঘৰুৱা সম্পদ বৃদ্ধি, বৃশ্চিক প্ৰেমত আনন্দ, ধনু ছাত্ৰ ছাত্ৰীৰ শুভ, মকৰ শুভ সংবাদ, কুম্ভ সন্তানৰ পৰা আনন্দ, মীন দাম্পত্যত সুখ। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ দিনটোৰ দিনপঞ্জী। ধন্যবাদ।